ধুমুহাজাক বৰ বেয়াকৈ বলিছে মা। সপোনবোৰ ভাঙি ছিগি নিক্ষেপ কৰি মোক দিশহাৰা কৰিলে মা। কিমান সপোন বুকুত বান্ধি ঘৰখনৰ পৰা ওলাই আহিছিলোঁ। ঘৰখন ভালকৈ সজাম, বাঁহৰ খুঁটাবোৰ লাহে লাহে পকী কৰিম, ভণ্টিৰ বিয়াখনো পাতিম। তহঁতেনো আৰু কিমান বেলেগৰ ঘৰত কাম কৰিবি, মইনো আৰু কিমান চৰকাৰী চাকৰিৰ পিছে পিছে দৌৰি দৌৰি হাবাথুৰি খাম। বহুত আশা, বহুত সপোন বুকুত বান্ধি আহিছিলোঁ মা। আশাবোৰ যেন গজালি মেলিব নোপোৱাতেই মৰহি গ'ল। হঠাতে অহা ধুমুহাজাকে সকলো শেষ কৰি দিলেও মা। মোৰ দৰে আৰু বহুতেই দিশহাৰা হ'ল, বহুতৰে সপোন জাগ হ'ল। কিমানে যে অনিদ্ৰা অনাশাৰে দিন কটাইছে, কিমানৰ যে সপোনবোৰ চকু পানী হৈ নিগৰিছে মা। সপোন ঘৰখনলৈ উভতাৰ বাবে বাৰে বাৰে যেন চৰকাৰলৈ কাকুতি মিনতি কৰিছে। কিমানে আৰু 1000 কিলোমিটাৰ বাট চাইকেলেৰে বা খোজকাঢ়ি বাট বলিছে। আজি অসহায় মানৱ জাতি মা, চাৰিওফালে হাহাকাৰ, মৃত্যুৰ চিঞৰ। নিয়তি যেন এইবাৰ সকলোৰে ৰং চাইছে। ধুমুহাজাক বৰ বেয়াকৈ বলিছে মা।